নমস্কাৰ, মই ৰন্দিতা। নাগৰিকত্ব সংশোধনী আইন 2019 কেতিয়াও বাতিল কৰা নহ'ব। যিমান আন্দোলন কৰিব লগা আছে কৰি লোৱা তোমালোকে। এই দাবী দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ। বিজেপিৰ মতে কা এখন যুগান্তকাৰী আইন। এই আইনৰ জৰিয়তে বিজেপিয়ে মহাত্মা গান্ধীয়ে প্ৰাৰ্থনা সভাত যি কথা কৈছিল তাকেই কৰিছে। তাৰ বিপৰীতে দল সংগঠন সাধাৰণ জনতা আৰু বিৰোধী দলসমূহৰ মতে কা এখন অসাংবিধানিক আইন। এই আইন বাতিলৰ দাবীত 70খনতকৈও অধিক আবেদন উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছে আৰু কাইলৈ অৰ্থাৎ 22 জানুৱাৰীত এই আবেদনবোৰৰ ওপৰত শুনানি অনুষ্ঠিত হ'ব। অসমৰ সকলো কা বিৰোধী সংগঠন আশাবাদী, ন্যায়ালয়ত সত্যৰ জয় হ'ব। এতিয়া প্ৰশ্নটো হ'ল, এই শুনানিক লৈ দেশৰ গৃহমন্ত্ৰী চিন্তিতনে? নিশ্চয় নহয়। আজি উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌত কাৰ সপক্ষে জনজাগৰণ সভা সম্বোধন কৰি অমিত শ্বাহৰ ঘোষণা, যিমানেই আন্দোলন নকৰক কিয় এই আইন কেতিয়াও বাতিল কৰা নহ'ব। দেশৰ সাধাৰণ নাগৰিকে নেতৃত্ব দিয়া এই কা বিৰোধী আন্দোলনক কেৱল কংগ্ৰেছ, অখিলেশ যাদৱ, মমতা বেনাৰ্জী আৰু CPI-এ কৰা আন্দোলন আখ্যা অমিত শ্বাহৰ। অমিত শ্বাহে কয় যে এই সকলোবোৰ বিৰোধী দল লগ খাই কা বিৰুদ্ধে কেৱল কাও কাও কৰি ফুৰিছে। আজি বহুদিনৰ পৰা ৰাইজৰ এই স্বতঃস্ফূৰ্ত আন্দোলনটোক কেৱল বিৰোধীয়ে প্ৰদৰ্শন কৰা আন্দোলন হিচাপে প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছে বিজেপি দলৰ শীৰ্ষ নেতাসকল। কিন্তু যদিও বিজেপিয়ে দাবী কৰিছে যে এইটো কেৱল বিৰোধী আন্দোলন, কিন্তু তাৰ পাছতো অমিত শ্বাহৰ দৰে বিজেপিৰ বিয়াগম নেতা আৰু দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে কাৰ সপক্ষে আয়োজন কৰা জনজাগৰণ সভাত কাৰ বিষয়ে পুনৰ সাধাৰণ ৰাইজক বুজাবলগীয়া হোৱাটোৱে প্ৰমাণ কৰিছে এই আন্দোলনে বিজেপিক কিমান ক্ষতি কৰিছে। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে, আমাৰ ফেচবুক পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব।